हेलो फ्रेंड्स, जॉब इनफरमेशन चैनल आपलोक पुनर्बार स्वागतम जनालो। आज आम आलोचना करिम आत्मसहायक गोटर फाइनाली लिस्टखन आहि परिছে। आपलोके स्टेट वाइज डिस्ट्रिक्ट वाइज आपलोके चेक करिब पारिब आरु केनेके चेक करिब पारिब एतु भिडिओत देखुवा हबो। आपलोके चाब भिडिओটো भाल लागिले लाइक करिब, कमेन्ट करिब आरु सब्सक्राइब करिबले नापाहरिब। आहक आमि भिडिओটো आरम्भ करो। फाइनेल लिस्टखन चाबुलै आपलोके जिकोनो एटा ब्राउजारत SHG फाइनेल लिस्ट बुली टाइप कर दिब। टाइप करार पिছত आपलोके फार्स्ट पेजखन देखा पाबो। जी पेजखन आपलोके देखा पाबो NRLM SHG कैटेगरी वाइज ताते आपलोके क्लिक कर दिब। क्लिक करार पिছত आपलोकर वेबसाइटखन खुल खाइ जाब। खुल होৱাৰ পিছত আপোনালোকে তলত আপোনালোকে অলপ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব কেটেগৰী ৱাইজ ষ্টেট নেম আছে, কেটেগৰী ৱাইজ আছে SC ST আৰু কিমান টোটেল মানুহ SHG গ্ৰুপ আছে সেইখিনি আপোনালোকে গোটেই দেখা পাই যাব। আৰু মান্থলি আদাৰ্স টোটেল মেম্বাৰ্স PWBD কিমান মান্থলি কেটেগৰী ৱাইজত মেম্বাৰক ভাগ কৰা হৈছে ইয়াতে আপোনালোকে চাই ল'ব পাৰে কিমান জন SHG গ্ৰুপ আছে ইয়াতে আপোনালোকে সব দেখা পাই যাব। তাৰ পিছত আসামত ক্লিক কৰিব। আসামত যেহেতু আমি আছো হেতু আপুনি চেক কৰিম। আসামৰ চেক কৰিম আমি। চেক কৰাৰ পিছত তলত আপোনালোকে স্ক্ৰল কৰিব। তাতে দেখা পাব আপোনাৰ যিকোনো এটা যেটো আপোনাৰ ডিস্ট্ৰিক্ট হয় হেতু আপুনি ক্লিক কৰিব। আমাৰ যিকোনো এটা ক্লিক কৰিব আপোনালোকে যোনটো আপোনালোকৰ ডিস্ট্ৰিক্ট পৰে হেতুত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ব্লক নেম চুজ কৰিব দিছে। আপোনাৰ ব্লক নেম কি পৰে, আপোনাৰ যি ব্লক নেম পৰে হেতু আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব আপোনাৰ টোটেল নাম্বাৰ অফ SHG কিমান আছে কোনটো ব্লকত ইয়াতে আপোনালোকে দেখা পাই যাব। তাৰ পিছত ইয়াতে আপোনাৰ পঞ্চায়ত নেমটো ক্লিক কৰিব দিছে। ইয়াতে কিমানখন পঞ্চায়ত নেমত আপোনাৰ কিমানখন গ্ৰুপ আছে ইয়াতে আপোনাৰ সব দেখাই দিছে। SC ST মান্থলি আদাৰ টোটেল মেম্বাৰ যিকোনো এটা দেখাই দিছে। আপোনালোকে ইয়াতে যোনটো আপোনাৰ পঞ্চায়ত হেতু ক্লিক কৰাৰ পিছত আপোনালোকৰ ভিলেজ নেম আহিব। ভিলেজ নেম যোনটো হয় আপোনাৰ হেতু আপুনি ক্লিক কৰি দিব। ভিলেজ নেম ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ গ্ৰুপৰ নামসমূহ ইয়াতে আপোনালোকে দেখা পাই যাব। নিউ নে ৰিনিউ ৰিভাইজ এইবোৰ সব দেখা পাই যাব। ইয়াতে আপোনাৰ নামসমূহ দেখা যাব। সেইখিনি আছিল ভিডিওটো কেনেকৈ চেক কৰিব লাগে। আপোনালোকৰ যদি নাম আহিছে আপোনালোকে চেক কৰিব। সেইখিনি আছিল ভিডিওটো। ধন্যবাদ।